নাজিরাত 10 দিনীয়া কাৰ্যসূচীৰে আৰম্ভ কৰা হৈছে বিহু কৰ্মশালা। বিহু বৰ মেথনচুৱাত অনুষ্ঠিত হৈছে এই বিহু কৰ্মশালা। 19 মাৰ্চৰ পৰা আৰম্ভ হৈছে এই কৰ্মশালা, সামৰণি পৰিব 28 মাৰ্চত। এই বিহু কৰ্মশালাত বিহু নাচ ঢোলবাদনত 500ৰো অধিক কণ কণ শিশুৰ পৰা আৰম্ভ কৰি কিশোৰ কিশোৰীয়ে অংশগ্ৰহণ কৰিছে। পোন প্ৰথমে আপোনালোকৰ এই চেনেলৰ মাধ্যমৰ যোগেদি সমূহ অসমবাসী ৰাইজক ৰঙালী বিহুৰ আগতীয়াকৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু বিহু বৰ মেথেনচোৱাৰ যি উদ্যোক্তা মণ্ডলীয়ে কাৰ্যসূচী লৈছে, খুব ধুনীয়া কাৰ্যসূচী। আৰু আমিও বিভিন্ন ঠাইত কৰ্মশালা আয়োজন কৰি আহিছোঁ আৰু ইয়াতো কৰ্মশালা আয়োজন কৰিছে। আমি প্ৰশিক্ষক মণ্ডলী হিচাপে থাকিব পাই আমি গৌৰৱ অনুভৱ কৰিছোঁ, ভাল লাগিছে। আৰু যি নেকি আমাৰ শিশুসকলে দেশৰ ভৱিষ্যত, গতিকে আমাৰ সংস্কৃতিটো তেওঁলোকে ধৰি ৰখাত খুব প্ৰয়াস কৰিব লাগে আৰু আমিও তাৰ সমভাগী হৈ ভাল লাগিছে। হয়, ইয়ালৈ আহি বহুত ভাল লাগিছে। সৰু সৰু ল'ৰা ছোৱালীখিনিৰ লগত, ছাত্ৰ ছাত্ৰীসকলৰ লগত বিহু আখৰা কৰি বহুতেই ভাল লাগিছে। কিমান আছে? 17তকৈ বেছি আছে। আৰু কিমান দিন শিকিব? আৰু আজি 4 দিন হৈছে আৰু 6 দিন আছে। আৰু আমগুৰি আৰু তাৰপিছত উখকটিঙত আছে 30 তাৰিখৰ পৰা। আপোনালোকক ধন্যবাদ জনাইছোঁ সংবাদ মাধ্যমক। আমাৰ বিহুবৰ মেথনচোৱাৰ যি ডিগ্ৰুটি পুথিভঁৰালৰ উদ্যোগত যি আজি 10 দিনীয়া কাৰ্যসূচীৰে 19ৰ পৰা 28 মাৰ্চৰ ভিতৰত যি বিহু কৰ্মশালা কণ কণ ল'ৰা ছোৱালীবিলাকক লৈ পাতিছে, এই বছৰে নহয়, তেখেতলোকে আগৰ বছৰতো আমি পাতা দেখিছোঁ আৰু আমিও ডিগ্ৰুটি পুথিভঁৰালৰ এজন সদস্য এইখন গাঁৱৰে। আৰু এই পদক্ষেপটো আমি এইটো কাৰণে খুব ভাল বুলি ভাবোঁ যিহেতু আমাৰ এই বিহুটো অসমীয়া সমাজৰ এটা জাতীয় পৰম্পৰা, কৃষ্টি। আৰু আমাৰ আজি যুগত যি দেখিছোঁ, এই বিহুৰ যোগেদিয়েই, বিহু ঢোল বাদনৰ যোগেদিয়েই আমাৰ ল'ৰা ছোৱালী বহুতো আগবাঢ়িব পাৰিছে, বহুতো বিশ্ব দৰবাৰলৈ যাব পাৰিছে। ঢোলটোক লৈ আমাৰ ল'ৰা ছোৱালীয়ে বিভিন্ন দিশ, বিভিন্ন জ্ঞান আয়ত্ত কৰিব পাৰিছে, বিভিন্ন দেশ বিদেশ ফুৰিব পাৰিছে। আমি দেখিছোঁ আমাৰ অসমীয়া ঢোলেৰে বহুত সন্মান কঢ়িয়াই আনিছে, অসমলৈ দেশলৈ সন্মান কঢ়িয়াই আনিছে। গতিকে এই ক্ষেত্ৰত আজি আমাৰ দ্বীপজ্যোতি পুথিভঁৰালে যিটো পদক্ষেপ ল'লে আমাৰ এই বিহুবৰ মেথনচোৱা ভিতৰুৱা গাঁওখনত, আৰু এই ভিতৰুৱা গাঁওখনত আহি আপোনালোকে যিটো পদক্ষেপ ল'লে প্ৰচাৰ মাধ্যমে বিশ্ব দৰবাৰত বা অসমত মানে প্ৰচাৰ চলাবৰ কাৰণে, এইটোত আমি বহুত আনন্দিত, সুখী হৈছোঁ। কাৰণ আমি এইটো বিহুবৰ দ্বীপজ্যোতি পুথিভঁৰালে ইয়াত প্ৰশিক্ষণটো আৰম্ভ কৰিছে, এনেধৰণে নহয়, ইয়াত মানে স্থানীয় সকলো গাঁৱৰ ওচৰ চুবুৰীয়া যিমানখিনি গাঁও আছে, ওচৰ চুবুৰীয়া যিখিনি লক্ষ্মীনাথ বা বিহুবৰ বা বাগান আছে, বাগানৰ ল'ৰা ছোৱালীও আহি ইয়াত ভৰ্তি হৈছে আৰু তেখেতলোকে এই প্ৰশিক্ষণ লোৱাত মানে জড়িত হৈছে। আমি অদূৰ ভৱিষ্যত ভাবিছোঁ এনেকুৱা এটা পদক্ষেপে আমাৰ জাতি, সকলো জাতিকে, অসমীয়া জাতিক মানে ধুনীয়াকৈ আগুৱাই নিয়াত এই প্ৰচেষ্টাই অকল বিহুৱে নহয় জাতিটোৰ সংগঠনতো বহুত সহায় কৰিব বুলি আমি ভাবিছোঁ। এনেকুৱা এটা পদক্ষেপ অদূৰ ভৱিষ্যতেও আমাৰ যুৱক সমাজে বা মানে আমাৰ দ্বীপজ্যোতি পুথিভঁৰালৰ উদ্যোক্তাসকলে বছৰি এনেকুৱা এটা ব্যৱস্থা হাতত ৰাখিব বুলি আমি আশা ৰাখিছোঁ। নাজিৰাৰ পৰা যদুমণি হাজৰিকাৰ ৰিপৰ্ট, বাৰ্তা এনেই।